নমস্কাৰ। আজি এই ভিডিঅ'টোত আহিনৰ আবেলিৰ ধাৰাবাহিকৰ ৰাজফুকন চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ বিষয়ে জানিব পাৰিব। আপোনাৰ পচন্দৰ কোনজন অভিনেতা বা অভিনেত্ৰীৰ বিষয়ে ভিডিঅ' বনাব লাগে আমাক কমেণ্ট যোগে কৈ দিব, আৰু ৰাজফুকনৰ অভিনয় চাই কেনেকুৱা লাগিছে আমাক কমেণ্ট যোগে জনাই দিব। আহিনৰ আবেলিৰ ৰাজফুকন চৰিত্ৰত অভিনয় কৰা অভিনেতাগৰাকীৰ আচল নাম হৈছে দিব্যজ্যোতি দাস। তেহেতৰ ঘৰ হৈছে গুৱাহাটীৰ উলুবাৰীত। তেহেতৰ শিক্ষাৰ বিষয়ে কিছু কথা জানো আহক। স্কুলীয়া শিক্ষা আৰু কলেজীয়া শিক্ষা গুৱাহাটীতে কৰিছে। স্কুলীয়া শিক্ষা লৈছিল ফেকাল্টি হাইস্কুলৰ পৰা আৰু কলেজীয়া শিক্ষা লৈছিল আৰ্য কলেজৰ পৰা। তেহেতৰ পৰিয়ালৰ বিষয়ে কিছু কথা জানো আহক। তেহেতৰ পৰিয়ালত মাক, দেউতাক আৰু এগৰাকী ভনীয়েক আৰু এগৰাকী ভায়েক আছে। এইবাৰ তেহেতৰ কেৰিয়াৰৰ বিষয়ে কিছু কথা জানো আহক। তেহেতৰ প্ৰথমখন বোলছবি আছিল পিতা পুত্ৰ 1988ত, আৰু তেহেতে যেতিয়া ক্লাছ ফাইভত পঢ়ি আছিল তেতিয়াই পিতা পুত্ৰত অভিনয় কৰিছিল চাইল্ড আৰ্টিষ্ট হিচাপে। ইয়াৰ পিছত তেহেতে বহুতো বোলছবিত অভিনয় কৰিছে, যেনে ধৰক বাৰুদ, কন্যাদান, সৰু বোৱাৰী আৰু বহুতো বোলছবি আছে তেহেতে অভিনয় কৰা। তেহেতে কৰোণাৰ আগত অৰ্থাৎ 2019 চনলৈকে একেৰাহে 6 বছৰ থিয়েটাৰত অভিনয় কৰিছে। আজিলৈ এইখিনি। আপোনাৰ দিব্যজ্যোতি দাসৰ অভিনয় চাই কেনেকুৱা লাগে আমাক কমেণ্ট যোগে জনাব নাপাহৰিব, আৰু আপোনাৰ যদি পচন্দৰ কোনোবা অভিনেতা বা অভিনেত্ৰীৰ বিষয়ে আমি ভিডিঅ' বনাব লাগে আমাক কমেণ্ট যোগে জনাই দিব। ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কৰাৰ লগতে আৰু এই ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।